নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। ভালেই বাৰু। যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকক এটাই অনুৰোধ জনাইছোঁ, তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখে। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু যিসকল ভিউৱাৰ্ছে মোক আগতেই ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক মই বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। তেন্তে আহকচোন ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। আজিৰ ৰেচিপিটো হৈছে মিক্স দাইল। মিক্স দাইল বনাবৰ কাৰণে মিক্স দাইল ল'ব লাগিব। মুগ, মচুৰ, ৰহৰ, বুট আৰু মাটিমাহৰ দাইল। দাইলখিনি ধুই পখালি 30 মিনিট কোমলাই ল'ব। তাৰপিছত কুকাৰত দি দিব লাগিব। এই দাইলখনত পিঁয়াজ নহৰুৰ ব্যৱহাৰ কৰা হোৱা নাই। খুব চিম্পুলভাৱে দাইলখন বনোৱা হৈছে। এতিয়া সোৱাদ অনুসৰি নিমখ, হালধি গুড়ি আৰু মিঠাতেল আধা চামুচ দি দিব আৰু দুখিলা তেজপাত দি দিব। এতিয়া জোখমতে পানী দি দিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিব আৰু গেছৰ ওপৰত উঠাই 3ৰ পৰা 4টা হুইচেল আহিলে গেছৰ জুই নুমুৱাই দিব আৰু কুকাৰটো নিজে নিজে ঠাণ্ডা হ'বলৈ দিব। পেন এখন গৰম কৰি তাত সৰিয়হৰ তেল 1 চামুচ দি দিব আৰু শুকান জলকীয়া আৰু গোটা জিৰা দি দিব আৰু তাৰপিছত সিজাই লোৱা দাইলখিনি দি দিব লাগিব। দাইলখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। এতিয়া খুন্দি লোৱা আদা দি দিব লাগিব। আদাখিনি দি 5 মিনিটমান সময় উতলাব লাগিব। পাঁচ মিনিটমান উতলাৰ পিছত দাইলখন ৰেডি হৈ যাব। গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে এই দাইলখন আপোনালোকে ভাতৰ লগত, ৰুটিৰ লগত নতুবা পৰঠাৰ লগত বনাই পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি ভাল পাইছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ধন্যবাদ।